السلام عليكم ورحمة الله وبركاته. رمضان ماهر بيخ عمل هم ماهر مزد أتايت كي غروب تبون عمل تو هيسه رمضان ماهر سيام بالان كرا. إبخاء الله رب العالمين بوبيتو كلامات كويسه. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أرتاد هم من هقول تمارك بوتي سيام أرتاد رزا فرز كرا هيسه. যিদৰে তোমালোকৰ পূৰ্ববৰ্তী লোকসকলৰ ওপৰত ৰোজা ফৰজ কৰা হৈছিল যাতে তোমালোকে তাকৱা অৱলম্বন কৰিব পাৰা আল্লাহ ৰাব্বুল আলামিনে আন ঠাইত কৈছে ফামান শ্বাহিদা মিনকুম আশ-শাহৰ ফালিয়াসুম তোমালোকৰ মাজৰ যিয়ে এই মাহত উপনীত হয় সেই ব্যক্তি সোম অৰ্থাৎ ৰোজা পালন কৰা উচিত আনহাতে নবী কৰিম ছাল্লাল্লাহু আলাইহি ওয়াছাল্লামে সিয়ামক ইছলামৰ পঞ্চম স্তম্ভৰ অন্যতম এটা স্তম্ভ বুলি ঘোষণা কৰিছে তেখেতে কৈছে বুনিয়াল ইছলামু আলা খামসিন شهادة أن لا إله إلا الله وأن محمدا عبده ورسوله وإقام الصلاة وإيتاء الزكاة وحج بيت الله وصوم رمضان متفق عليه أرتاد إسلام بيتي باستا إستنبول بوتيستيتو تارا بطم تو هسه إيكو تا سيكار كورازة الله بحيرا أن كنو خطو بسوناي أرو محمد صلى الله عليه وسلم تاور باندا أرو تاور رسول صلاة بوتيستا كورا زكاة بدن كورا بيت الله رحز كورا আৰু ৰমজান মাহৰ সিয়াম পালন কৰা উক্ত দলিলসমূহৰ পৰা আমি বুজিব পাৰিলোঁ যে ৰমজান মাহৰ ৰোজা পালন কৰা প্ৰত্যেকজন প্ৰাপ্তবয়স্ক ব্যক্তিৰ ওপৰত ফৰজ কিন্তু এই ক্ষেত্ৰত যদি কোনো ব্যক্তি অসুস্থ থাকে অথবা ভ্ৰমণৰত অৱস্থাত থাকে তেন্তে সেই ব্যক্তিয়ে এই মাহৰ এৰি যোৱা ৰোজাখিনি বা সিয়ামখিনি তেওঁ অন্য এদিনবোৰত পূৰণ কৰিব পাৰিব এই বিষয়ে আল্লাহ ৰাব্বুল আলামিনৰ পবিত্ৰ কালামত কৈছে ফামান কানা মিনকুম মারিদান আও আলা সাফারিন ফাইদাতুম মিন আইয়ামিন উখৰ তোমালোকৰ মাজত যি ব্যক্তি এই ৰমজান মাহত অসুস্থ থাকিব অথবা ভ্ৰমণ কালত থাকিব ফাইদাতুম মিন আইয়ামিন উখৰ সেই ব্যক্তিয়ে তেওঁ এৰি দিয়া ৰোজাবোৰ বেলেগ দিনত সম্পূৰ্ণ কৰিব গতিকে আমি আল্লাহৰ ওচৰত প্ৰাৰ্থনা জনাইছো হে আল্লাহ তুমি আমাক এই ৰমজান মাহৰ রোজা পালন করিবলৈ তৌফিক দান করা আৰু এই মাহত আমাক বেছি বেছি কোরআন তিলাওয়াত আৰু তোমাৰ ইবাদত কৰাৰ তৌফিক প্ৰদান কৰা আমিন ওয়া সাল্লাল্লাহু আলা নবিল কৰীম ওয়া আলহামদুলিল্লাহি ৰাব্বিল আলামিন আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ